ইংলিশ তো এটা ভাষা হে কিন্তু এটু আধুনিকতার পরিচয় নহয় হে কোচ রাজবংশী হে আহোম সকল হে মিসিং সকল হে ট্রাইবেল সকল সকলকে মই প্রার্থনা করেছো দেশের ভিতর এনেকা শুনা পাই থাকো হিন্দু মুসলমান কাজিয়া হিন্দু বেঙ্গলী কাজিয়া নয় কর্ণাটক হিন্দি কব ভাঙা ভাঙা নহলে কর্ণাটক ইংলিশও ইমান গুরুত্ব নিদে কেরালা গেছো সমতে মগনিয়া হব গান গাই থই যাওয়াখিনি শব্দখিনি আখরে আখরে যে হবগে সকলকে সাহায্য করছো আমি অসমীয়া সকলে নিজের নিজের একটা ভাষা আছে কিন্তু অসমখন অসমীয়া হিসেবে পরিচিত সেই হিসাবে নমস্কার বন্ধুসকল পুনের একটা ভিডিও মানে লো আহিলো আপনাদের ওসব একচুয়ালি বহুত সিরিয়াস ম্যাটার হয় আপনাদের সকলে জেনে আছে কমতাপুর কিবা কিবি দুনিয়া শোনা আলোচনা শুনে পাই আছে কিন্তু মোর ফালের মোট দুআখামান কবলে যাবই লাগিব কারণ মই এজন অসমীয়া হয় আপনাদের চাই আছে যাযাবর ভিউজ বন্ধুসকল আপনাদের ভিডিওটি চাই কেন পাইছে আপনাদের জানাব কমেন্টত জানাব আপনাদের মতামতবিলাক কারণ আপনাদের মানুষ হয় ময়ো মানুষ হয় আর একটা কথা আপনাদের সকলে জানে যে অসমখনক ভাগ করতে করতে অসমখনের টুকুরাত কিমানখিনি বাঁচে যে ইমান মানুষে বাঁচি আছে কিন্তু আজি অসমখন আমার মানে তারপর ভাগ ভাগ হয়ে যায় আছে শুনে বহুত দুঃখ লাগিছে নিজের মা নিচিনা ভাবো কারণ এখন অসমতে থাকি অসমতে জন্ম হয়ে মই অসমীয়া কথা কৈছো আৰু অসমীয়া ভাষাটো যে কেতিয়াবা থাকিব এতিয়া এনেকুৱা বস্তু পৰিস্থিতি পাইছোঁ জীয়াই থকা অৱস্থাত মোৰ কেতিয়াবা যে মোৰ অসমখনৰ মোৰ মাতৃভাষাটো যে থাকিব মানে এনেকৈ চিন্তা লাগি গৈছে দুই নম্বৰ কথা হৈ গ'ল কমতাপুৰৰ কোচ ৰাজবংশী বিচাৰিলে বড়োলেণ্ডে বিচাৰক কিবা কাৰণত যদি আহোমে বিচাৰি দিয়ে কিবা কাৰণত যদি মিচিঙে বিচাৰি দিয়ে কিবা কাৰণত যদি তিৱাই বিচাৰি দিয়ে কিবা কাৰণত যদি কাৰ্বিয়ে বিচাৰে খাটি অসমীয়াটো বিচাৰিয়ে পাবলৈ টান হৈছে আজিকালি চবেই নিজৰ নিজৰ স্বাৰ্থত চবেই নিজৰ নিজৰ বিভক্ত হৈছে কিন্তু কিবা কাৰণত কোনো নিবিচাৰক আৰু আজি কমতাপুৰৰ এখন বেলেগ ষ্টেট লৈ কিনে বিভক্ত হ'ব অসমখন অসমখনক আকৌ দুভাগ কৰিব তাৰপিছত বড়োলেণ্ড ল'ব আপোনালোকে সকলোৱে গম পাইছে চবেই বেলেগ বেলেগকৈ বিচাৰিব চব বেলেগ বেলেগ গৈছে থাকিব কোন অসমত জিৰ' আলুগুটি সেই আলুটো মানে চবৰ লগতে মিলিবগৈ আৰু সেই আলুটো য'তে যাই পেলাই তই মাৱাৰী অ মই মাৱাৰী সি যদি আলুটো যায় বেংগলী মই বেংগলী সেই আলুটো যাই কিনে তই যে কি কয় তই বহুত কিছুমান সম্প্ৰদায় থাকে না যাৰ লগত মিলে আলুটো তাৰ লগতে মিলিব না অসমীয়া ভাষাক স্বীকৃতি দিবলৈ সেই বস্তুটো এনেকৈ হৈ যাব বন্ধুসকল মই ভিডিঅ'টো কিয় বনাইছোঁ আপোনালোকে হয়তো নিশ্চয় গমেই পাইছে যে আজি কেইদিনমানৰ পৰা এটাই নিউজৰ পেপাৰে পত্ৰ এতিয়া পাইছোঁ যে কমতাপুৰ ৰাজ্য বেলেগ হ'ব আমাৰ অসমৰ তিনি চাৰিখন জিলা সোমাব তাত ৱেষ্ট বেংগলৰ তিনি চাৰিখন জিলা সোমাব সোমাই পিনে আমাৰ কমপ্লিটলি এখন অসম পৰা ছেপাৰেট হৈ যাব গোৱালপাৰা ধুবুৰী কোকৰাঝাৰ এনেকৈ কিবা কিবি কিছুমান গাঁও মানে জিলা কিন্তু মই এটা কথা কৈছোঁ এটা কথা হয় আমাৰ অসমৰ ভিতৰত কোচ ৰাজবংশী মানুহ বহুত আছে যেতিয়া কমতাপুৰ ৰাজ্যটো হৈ গ'ল কোচ ৰাজবংশীয়ে বিচাৰিছে যদি কিবা কাৰণত এইফালে যিখিনি কোচ ৰাজবংশী আছে সেইখিনি সেইখিনি কি হ'ব যদি সেইখিনিক যদি নিন্দা কৰে যে আপোনালোকৰ কাৰণে আমাৰ কোচ ৰাজবংশী ৰাজ্য বেলেগকৈ লৈ লৈছে কমতাপুৰ আৰু তাৰ ভিতৰত যিখিনি অসমীয়া সোমাব সেইখিনি কিবা মানে অসুবিধা হ'ব নেকি চব চাব লাগিব মানে পটককৈ এখন ৰাজ্য চেঞ্জ কৰোঁ বুলি কৰি দিব নোৱাৰিতো কাৰণ তাতে যিখিনি অসমীয়া আছিল সেই অসমীয়াখিনি আমাৰ ইয়াতে আহিব আৰু ইয়াৰ পৰা যিখিনি কোচ ৰাজবংশী তাত যাব নেকি তাত মাটি বাৰী কেনেকৈ পাব বহুত কিছু কিছুমান ঝেমেলা থাকে ইয়াতে এখন ৰাজ্য চেঞ্জ হওঁতে হওঁ বুলি হ'ব নোৱাৰে যেনে ধৰক আপোনাৰ ঘৰখনত যেতিয়া নেকি পাঁচজন ছয়জন ভাই ককাই আছে পটককৈ ভাগ কৰোঁ বুলি ভাগ কৰিব নোৱাৰে বহুত কিছুমান খেলিমেলি হৈ যাব প্ৰত্যেকৰ ঘৰত এটা এটা চৌকা ষ্টাৰ্ট হৈ যাব প্ৰত্যেকৰ ঘৰত এখন এখন ডাইনিং টেবুল ষ্টাৰ্ট হৈ যাব প্ৰত্যেকৰ ঘৰত এখন এখন খোৱা মজিয়াখন বেলেগ হৈ যাব প্ৰত্যেকৰ আলনাটো বেলেগ হৈ যাব প্ৰত্যেকৰ বিচনাখন বেলেগ হৈ যাব প্ৰত্যেকৰ দৈনিকটো বেলেগ হৈ যাব ঠিক তেনেদৰে এখন অসমৰ পৰা বা এখন ষ্টেট যদি চেঞ্জ হয় বা চব কিছু চেঞ্জ হৈ যায় আৰু তাৰ ভিতৰত যিবিলাক যিখন অসমৰ ভিতৰত আছিল জিলা সেই জিলাবিলাকৰ যিবিলাক নিয়মাৱলী আছে সিহঁতি সেইটোকে মানি থাকিব পিছত সিহঁতক আকৌ ক'ব যে আপোনালোকে এইটো মানিব লাগিব কাৰণ আমাৰ ষ্টেটখন বেলেগ আকৌ নহ'লে সিহঁতি কোনোবা যদি থাকিব নাই আমি অসমলৈকে গৈছে সিহঁতৰ মাটি আছেনে নাই বা বহুত কিছুমান ঝেমেলা আহে গতিকে এইবিলাক কথা খেলি মেলি বহুত মোক কেনেকুৱা লাগে কিন্তু এটা কথা মই কওঁ মোৰ ফালৰ পৰা আপোনালোকে ভিডিঅ'টো শেষলৈকে যদি নাচায় তেতিয়াহ'লে গমেই নাপাব মই কি ক'বলৈ বিচাৰি আছোঁ মোৰ মত কি সেইকাৰণে মই ভিডিঅ'টো চাই পেলাই ভিডিঅ'টো আপোনালোকে চাই পিনে আপোনালোকৰ মতামত জনাব কোচ ৰাজবংশী যিখিনি মানুহ আছিলে
যিখিনি নেকি কোচ ৰাজবংশী মানুহবোৰ ক'লে আপোনালোকে গমেই পায় যে এটা সময়ত কোচৰ ৰজাৰ আহি পেলাই আহোমক পৰাস্ত কৰি কিনে অসমত দখল কৰিছিল। অসমক দখল মানে অসমত যিখিনি ধৰক মানে শংকৰদেৱৰ কিছুমান কাৰ্যকলাপ আছিল যিবিলাক নেকি আহোম ৰজাহঁতে মানা নাছিলে, সেই বস্তুখিনিক কোচ ৰাজবংশী ৰজাই আহি যুদ্ধ কৰি শংকৰদেৱক পুনৰ প্ৰতিষ্ঠা কৰা বুলি আমি হিষ্টৰীত পাওঁ, বা সৰু সৰু আমিতো মইতো হিষ্টৰী নহয় কিন্তু কিছুমান কিছুমান ক্লিপ পাওঁ ক'ৰবাত ক'ৰবাত, এইবোৰ চাই কিনেহে মই কৈছোঁ। মোৰ তাত মানে মোৰ ব্যক্তিগত কোনো মতামত নাই, মই চাই পেলাই পোৱা চাই শুনিহে কৈছোঁ। কিন্তু সেই কোচ ৰাজবংশীৰো এটা বিৰাট ডাঙৰ এটা আমাৰ অসমত অৱদান আছে। এইটো ঠিক কথা যে সোতৰবাৰ যুদ্ধ কৰি মোগলক হাৰাই দিছে আহোম ৰজা, গতিকে আহোমে অসমখনক বিভক্ত কৰা নাই বা আহোমে বিচৰা নাই যে আমাক বেলেগ ৰাজ্য লাগে বুলি, অসমত স্থিতাপি লাগি ধৰিছে। আজি কোচ ৰাজবংশীয়ে ৰজাই কোচ ৰাজবংশীয়ে কি কৈ গ'ল হিষ্ট্ৰীৰে আপোনালোকে পঢ়িলে গম পাব। মই হিষ্ট্ৰী নপঢ়োঁ আৰু হিষ্ট্ৰী নপঢ়োঁ কাৰণে মই ভিডিঅ' চাওঁ আৰু কিছুমান ভিডিঅ' মই লৈ আহোঁ হিষ্ট্ৰীত, আপোনালোকে চাব মোৰ ভিডিঅ'ত পাব ভাল ভাল কিছুমান হিষ্ট্ৰী মই লৈ লৈ আহিম। মেইন কথাটো হৈছে কি, যদি আজি কমতাপুৰ ষ্টেটখন মানে কমতাপুৰ ষ্টেট হৈ যায় বেলেগ হৈ যায় মানে যিকেইখন ৱেষ্ট বেংগলৰ পৰিব মালদা আদি কৰি বহুত কিবা কিবি পৰে, যিবোৰ কোচ ৰাজবংশী জীৱন সিংহা এজন মানুহে বহুত মানে উজ্বলাৰ দৰে উজ্বলাইছে জীৱন সিংহা, নিউজতো পালোঁ মানে পোষ্টাৰ দিয়া আছে যে তেওঁ ঘৰত গ্ৰেপ্তাৰৰ মানে লাগা আছে। আচলতে মই এইটো কওঁ যে কোচ ৰাজবংশী বুলি ক'লে মই যিখিনি শুনিছোঁ মই যিখিনি বুজিছোঁ মানে মোৰ নলেজে কয় মোৰ নলেজে যিখিনি গম পাইছোঁ, আমাৰ যিখিনি অসমৰ ভিতৰত যিখিনি কোচ ৰাজবংশী মানুহ আছে আমাৰ ক'বলৈ অলপমান বেয়া লাগিছে, আমাৰ ৱেষ্ট বেংগলত যিখিনি কোচ ৰাজবংশী আছে মানে লোৱাৰ অসমৰ অসমীয়া ভাষা হয় অকণমান মানে বেলেগ, বাংলা ভাষীও কমপ্লিট নহয় মানে সম্পূৰ্ণ বাংলা ভাষীও নহয়, তাৰ কাৰণে কি হৈছে পশ্চিমবংগৰ মানুহে ইহঁতক যেনেকৈ আমাৰ বাংলাদেশী বুলি সমস্যা এটা থাকে দ্বি ভোটাৰ, ঠিক তেনেধৰণে সিহঁতক দ্বি ভোটাৰ ৰাখিছে মানে খিলঞ্জীয়া মানুহ হয় সিহঁতে সিহঁতৰ ৰজা আছিল, সেই সমস্যাৰ বহুত মানে দ্বি ভোটাৰ কিবা কিবি ঝেমেলা আপুৰি কিনে মানে ভালকৈ ভিতৰলৈকে আপোনালোকে পঢ়িব গম পাব হিষ্ট্ৰীত মই থুলমূলকৈ কৰিছোঁ, সেইবিলাকত তাৰণাত থাকিব নোৱাৰি সিহঁতে কি কৰি নিজৰ এটা অস্তিত্ব বোলা বস্তু এটা আছে আমি কোচ মানুহ হয় কোচ ৰাজবংশী হয় সেইবুলি সিহঁতে আন্দোলন কৰিছিল আৰু আন্দোলন কৰি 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 লাষ্টত সিহঁতে এটা বিদ্ৰোহী সংগঠনে গঢ়ি উঠিলে। গঢ়ি উঠি 1995 চনৰ ডিচেম্বৰ মাহৰ কিমান তাৰিখত সিহঁতে এটা বিৰাট ডাঙৰ এটা সংগঠন গঠন কৰি কিনে 60-70 মানুহ লৈ কিনে সিহঁতে কোচ ৰাজবংশী এটা যিটো অধিপস্তু আমাক লাগে মানে যেনেকৈ আমাৰ অসমৰ অলফা যিটো ভাৰতৰ পৰা সিহঁতক স্বাধীন লাগে সেই হিচাপত ঠিক তেনেদৰে আমাক ভাৰতৰ ভিতৰত সিহঁতে থাকি আমাক এখন ষ্টেট লাগে বুলি পেলাই আন্দোলন কৰি সিহঁতে বিদ্ৰোহী হিচাপে বাহিৰলৈ গুচি গ'ল বা আমাক লাগে সংগ্ৰাম কৰিব গুচি গ'ল। আজি সিহঁতে পুনৰ ঘৰলৈকে গুচি আহিছে নিজৰ ঘৰলৈকে গুচি আহিছে, মই এইটোৱে বিচাৰোঁ সিহঁতৰ যিখিনি দাবী আৰু সিহঁতৰ যিখিনি বস্তু সদায় সন্মান জনাই কিনে অসম চৰকাৰ হওক তথা ভাৰত চৰকাৰ হওক সকলোৱে মানিব লাগে। অসম চৰকাৰ বুলি কওঁতে মোৰ এটা মনত পটক কৰি পৰি গ'ল, কাৰণ আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ যিজন CM হয় তেখেতে কৈ দিছে যে তেখেতসকলৰ বিষয়ে চিন্তা কৰিছে সকলোৱে, কাৰণ আৰু তেখেতসকল ঘূৰি আহিছে আৰু আমি এইটো হৈ গ'ল চেণ্ট্ৰেলৰ মেটাৰ হয় আৰু চেণ্ট্ৰেলে বুজিব, কিন্তু অসমখন যদি কমতাপুৰে বিচাৰিছে কোচ ৰাজবংশীয়ে বা এই বড়োলেণ্ডে বিচাৰে তো এই বস্তুটো তেনেকৈ আলোচনা নহয়, এটা এটা সমালোচনা বা এটা মোকামিলা মাজেৰেহে হ'ব। গতিকে তেওঁ আজি ধুনীয়া কৰি এটা নিউজত বাইট দিছে, ধুনীয়াকৈ নিউজ প্ৰেছ নিউজ কৰিছে, আপোনালোকে চাব যদি নিউজটো চোৱা নাই আমি বক্তব্য দিছে, কাৰণ আগত 26 জানুৱাৰীহে আছে আমি সেইবিলাকহে মানিব লাগে, কাৰণ ঘূৰিটো আহিব বিদ্ৰোহী হয় যিহেতুকে, গতিকে নিউজটো আপোনালোকে চালে গম পাব, তেওঁ চেনেলত যাব নহ'লে নিউজ লাইভত হওক বা যিকোনো চেনেলত আপোনালোকে পাব, বাকীখিনি আপোনালোকে চাই দিব ভিডিঅ'টো নহ'লে গমেই নাপাব মই কি ক'বলৈ ধৰিছোঁ। আৰু গতিকে ভাৰত চৰকাৰে এইখিনি কথা ধুনীয়াকৈ চিনাকি সকলো জনজাতিক জনগোষ্ঠীক মান আৰু মৰ্যাদা দিব লাগে, সকলো জাতি ধৰ্মক মৰ্যাদা দিব লাগে, এখন দেশ যিহেতুকে ভাৰতবৰ্ষত এটা জাতি নাই এটা ধৰ্ম নাই, বিভিন্ন ধৰণৰ ধৰ্ম আছে বিভিন্ন ধৰণৰ জাতি আছে, গতিকে সকলো ধৰ্মক সকলো জাতিকে এটাই মৰ্যাদা দিব লাগে সেইটোৱে হ'ব লাগে আমাৰ ভাৰতবৰ্ষ, তেতিয়াহে আমাৰ দেশখন বহুত আগলৈ গুচি যাব। যেনেকৈ এখন আমেৰিকা দেশত খ্ৰীষ্টান ধৰ্ম বুলি ক'লে আমেৰিকা দেশত চবেই
খ্রিস্টান বুলিয়ে ভাবে কিন্তু আজিলৈকে আমি যদি ভালকৈ নাজানো তাত মুসলমানো আছে বহুত আছে কিন্তু তাত মুসলমান বা খ্রিস্টান মুসলমান যুদ্ধ লগা আমি শুনা নাপাওঁ কিন্তু আমাৰ দেশৰ ভিতৰত এনেকুৱা শুনা পাই থাকোঁ হিন্দু মুসলমানৰ কাজিয়া হিন্দু বেংগলীৰ কাজিয়া হিন্দু অমুক কিবা কিবি আৰু ধুনীয়া কাজিয়া ভাৰত আজি বিশ্বগুৰু হৈ আছে না অলৰেডি বিশ্বগুৰু এখন দেশৰ প্ৰধানমন্ত্ৰী সকলোৱে আজিকালি সন্মান কৰে আমাৰ অল ৱৰ্ল্ডত কিন্তু কিছুমান ক্ষেত্ৰত কিন্তু আমাৰ দেশ পিছু আছে বহুত ক্ষেত্ৰত অৰ্থনৈতিক হওক জিডিপি ক্ষেত্ৰত হওক বহুত ক্ষেত্ৰত পিছুৱাই আছে এইবোৰত চকু দিব লাগে অসমখনক গোটেই নৰ্থ ইষ্টখন এখনেই অসম আছিল আৰু তাক ভাগ ভাগ কৰি দিলে বন্ধুসকল মই এইটো ক'বলৈ যোৱা নাই যে আজি ভাগ হৈছে কিন্তু ভাগ ভাগ কৰি দিছে আমাৰ অসমক সাত ভনী আঠ ভনী হৈ যোৱাৰ পাছত আকৌ অসম যদি বিভক্ত হৈ যায় এই অসমখনত থাকিব কি টুকুৰা বন্ধু ভিডিঅ'টো বনোৱাৰ কাৰণেতো এইটো হ'ল দুখ লাগিছে মনত কেতিয়াবা অসমীয়া বুলি জাতি এটা থাকিবনে অসম আৰু অসম হৈ থাকিবনে বাৰু যদি অসমীয়া হৈ নাথাকে অসমীয়া ভাষা কোনে ক'ব ইয়াতে যেতিয়া বিদেশৰ পৰা অহা যিসকল মানুহ সিহঁতে অসমীয়া ভাষা যদি নকয় তেতিয়াহ'লে আমাৰ অসমীয়া ভাষাটো দাম কি থাকিব আজি গুগলত চাৰ্চ কৰি চাওক অসমীয়া ভাষা আহে অসমীয়া ভাষা যিখন ভাৰত যেতিয়া স্বাধীন হৈছিল ভাৰত স্বাধীন হৈছে নেশ্যনেল ভাষা ভাষা কি আছিল এটা ভাষা নাছিল সবকে নেশ্যনেল ভাষা হিন্দী হয় আমাৰ মাডাৰ নেশ্যনেল ভাষা হিন্দী নহয় 17 না 18 ভাষা তাতে লিখা আছিল যে ভাৰতৰ ভিতৰত ইমানে জনগোষ্ঠী আছে ইমানে ভাষা আছে 17-18 ভাষা স্বীকৃতি দি গৈছিল তাকে যদি নাজানে গুগলত চাৰ্চ কৰি চাব নহ'লে অলপ হিষ্ট্ৰী পঢ়ি চাওক সেইকাৰণে নেশ্যনেল ভাষা কেতিয়াও হিন্দী নহয় নেশ্যনেল ভাষা কেইবাটাও আছে আমাৰ তাতে প্ৰত্যেকখন ষ্টেটতে প্ৰত্যেকখন জেগাতে বেলেগ বেলেগ মানে যেতিয়া নেকি স্বাধীন হৈছিল তাৰপিছত লিখি থৈ গৈছিল যে এইটো এৰিয়াত এইটো ভাষা এইটো এৰিয়াত এইটো ভাষা এইটো এৰিয়াত এটা নেশ্যনেল ভাষা দিব নোৱাৰে কিন্তু শিকিবৰ কাৰণে চবকে আছে ভাষাটো কোনো দেশলৈ নহয় ভাষা এটা সংস্কৃতি হয় নিজৰ ভাষা নিজৰ জনে পিজনক যদি তুমি যেতিয়া নেকি অসমীয়া ভাষা ক'ব নোৱাৰিবি তেতিয়া হিন্দী বা ইংলিছ ক'ব আৰু আজিকালি এনেকুৱা হৈছে আমাৰ অসমৰ মানুহ বহুত বিদেশত থাকি অসমীয়া ভাষাই নাজানে ইংলিছটো এটা ভাষাহে কিন্তু এইটো আধুনিকতাৰ পৰিচয় নহয় সেই বস্তুটো কিন্তু আমাৰ অসমৰ মানুহে বিশেষকৈ পাহৰি গৈছে মই বেংগলোৰ গৈছোঁ বেংগলোৰত শুনা পাওঁ কৰ্ণাটক ভাষা ক'বই আপুনি হিন্দী কওক কৰ্ণাটক ইংলিছ কওক নহয় কৰ্ণাটক কওক হিন্দী ক'ব ভাঙা ভাঙা নহ'লে কৰ্ণাটক কওক ইংলিছো ইমান গুৰুত্ব নিদিয়ে কেৰেলাত গৈছোঁ কেৰেলা ভাষা কওঁ নহ'লে হিন্দী সিহঁতৰ কেৰেলা ভাষা কওঁ নহ'লে ইংলিছ বা হিন্দীত ফুটাফুটি অনলি কেৰেলা এনেকুৱা কিছুমান বহুতো উদাহৰণ আপোনালোকে ভিডিঅ'ত কেতিয়াবা দেখা পায় কিন্তু বেংগলোৰ যিটো ভাষা হয় কৰ্ণাটকৰ যিটো ভাষা হয় কৰ্ণাটা নহ'লে মই নাজানো তেনেকুৱা এটা প্ৰশ্ন আহে আমাৰ অসমৰ ভাষাটো এনেকুৱা এটা অস্তিত্ব থাকিব লাগে যে আমি অসমীয়া নাজানো বেলেগকো আমি অসমীয়া মানুহ বুলি ক'লে মন প্ৰাণ ঢালি দিওঁ নিজৰ ভাষাটো ধৰি ৰাখিব লাগে খালি যেনেকৈ কৰ্ণাটকত বম্বেত মহাৰাষ্ট্ৰ আমাৰ অসমৰ ভাষাটো যে জীয়াই থাকিব ইয়াতো সন্দেহ হৈছে আমাৰ অসমত অসমীয়া ভাষা স্বীকৃতি দি থৈ গ'ল কিন্তু এই বস্তুটো আমাৰ অসমৰ প্ৰত্যেক মানুহে পাহৰি গৈছে অসমখনত কিমানখন ষ্টেট কিমানখন ৰাজ্য আছে বিভক্ত হৈ গ'ল আকৌ অসমক যাই কিনে ভাগ কৰি আছে আকৌ অসমক ক্ষমতাবোৰ লাগে পোষ্টাগ্ৰচি আৰু দুদিন পিছত বড়োলেণ্ড হ'ব কিবা হ'ব কিবা হ'ব আহোম হ'ব চব শেষ আছে নেকি না অসমে বাচিব বাচি থাকিব ক'ত অসম অসম বুলি অসমে শেষ হৈ যাবগৈ ভূপেন দাই কৈ গৈছিল আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব আজি অসমীয়াই নিজক নিচিনিলে অসমতে মগনীয়া হ'ব গান গাই থৈ যোৱাখিনি শব্দখিনি আখৰে আখৰে যে হ'বগৈ মানে নুই কৰিব নোৱাৰি সেই বন্ধুসকল মই আপোনালোকক হাতযোৰ কৰিছোঁ সেই কোচ ৰাজবংশী সেই আহোমসকল সেই মিচিংসকল সেই ট্ৰাইবেলসকল সকলোকে মই প্ৰাৰ্থনা কৰিছোঁ সকলোকে হাতযোৰ কৰিছোঁ আমি অসমীয়া সকলোৱে নিজৰ নিজৰ এটা ভাষা আছে কিন্তু অসমখন অসমীয়া হিচাপে পৰিচিত সেই হিচাপে সদায় যাতে যুগমীয়া হৈ থাকে আৰু সদায়তো আমি জীয়াই নাথাকোঁ এদিন হয় এদিন দুইহাত মাটিতে মৰি তলত যাব লাগিব গতিকে অসমখন বচাওক মই আপোনালোকক কৃপা কৰিছোঁ অসমক আৰু ভাগ নকৰিব নাই আৰু অসম আৰু যিখিনি আছে সেইখিনিকো যদি বচাব নোৱাৰে তেতিয়াহ'লে আমি কি হ'ল অসমীয়া সকলোৱে যদি নিজৰ নিজৰ ভাগ মাক দেউতাক মৰি গ'ল মাটি বাৰী ভাগ কৰি দিয়া যি সকলোকে যে অসমখনকে ভাগ কৰি থোৱা থাকিব কি আৰু অনুৰোধ থাকিলে আপোনালোকৰ মোক মই মোৰ মনৰ পৰা কৈছোঁ বন্ধুসকল
আপোনালোকৰ মতামত মোক জনাব মই যিখিনি কৈছোঁ আপোনালোকে কি বুজিছে মই একো নাজানো কিন্তু মই অন্তৰৰ পৰা আপোনালোকক কৈছোঁ শেষত মই কি ক'ম জয় আই অসম হেণ্ডছাম নট বেটাৰ হাৰ্ট মেটাৰ